কোনো হেল্ল' অ' জানো হেল্ল' জিঅ' চিমবোৰত যে না নেটটো নাহে ফোন এটা ভালকে কৰিব নোৱাৰি কোনো মাতিলেও শুনা নোপোৱা নাই কোনো কথা তেনে কোনো কথা নাই মানে ফোন কৰি আছিলো তো সেইকাৰণে মানে শুনা পোৱা নাছিলো নিখিল তুমি কিবা কৈছা নাই কৈছো যদি পাহাৰখন নাই লুকাই দিব পাৰিলে হয় মজা লাগিল ষ্টপ ইমাজিনেশ্যন ফোনত কোনে আছিল এইজনী জানো আছিল মানে জীয়েপজনী কথা পাতিবই নোৱাৰিলো ভালকে টাৱাৰৰ প্ৰব্লেম মানে অলপ ইমাৰ্জেঞ্চি মাৰি আছে সেইকাৰণে মানে ভালকে কথাই পাতিব নোৱাৰো ভালে হৈছে আমাৰতো নায়েই খোৱাবিলাকো ইমান এনজয় কৰিব পাব নেকি ভগৱানক কেষ্টি দিম ষ্টপ বৰলা সন্ধান সদস্য পিছে খবৰটো ভালে ন আছো ভালে মানে অলপ জানুৰ লগত কথা পাতিব নোৱাৰিলোতো সেইকাৰণে অলপ বেয়া লাগি আছে মানে তোমালোকৰ কেনে মোৰ বহুত ভাল ফিলিং ইন দ্য হেপি মনটো একদম গ্ৰিফি হ'ব আছো ভাল বেয়াৰ মাজতে বেকাৰটো আমি অলপ ৰবাৰে মোৰ মানে ফোন আহিছে এটা ফোনটো কৰিলো জানো নাই ঠাণ্ডা নাই আমাৰ ইয়াতে অলপ কমিছে আজি এটা DSLR ললো মানে কি আগৰটো মানে পুৰণি হৈ গ'ল না সেইকাৰণে আজিকালি সেইটো মানে চলাই ভাল নালাগে ইমান সেইকাৰণে এটা আজি নতুন ললো আজি মানে ঘুৰিব আহিছো ইয়াতে নাই আজি চাৰিচকীয়াখন অনা নাই সেইখন আজি দেউতাই লৈ গৈছে গাড়ীখন ইয়ন ইয়াৰ পৰা আহিলো তোমাৰ লগত দেখা পাই খবৰটো ভালেই ভালেই কৰবাত বোলে চাকৰি পালা এটা সৰুকে কিহৰ গুৱাহাটী তাতে কফি শ্বপত সেইটো চাকৰি নকয় বন কৰা বুলি কয় হ'ব তোমাৰ চাহ কামত কোনো সৰু বৰ নাই আৰু কামত কোনো লাজো নাই তুমি ঠিকেই কৈছা জানো আজি বিশালত গৈছিলো দুটামান চাৰ্ট আৰু এটা মানে পেণ্ট লৈ আহিলো দামী ব্ৰেণ্ডৰ অহাকালি DSLRটো লৈ যাম দিয়া ফটো উঠিব পাৰিব মানে পাৰিবা ইনষ্টাগ্ৰামত দিবৰ কাৰণে আৰু কোনো কাক ফোন কৰি আছে জানো যিটো আমাৰ কপালত নাই তাৰ গাৰ্লফ্ৰেণ্ড আৰু এটা কথা নতুন DSLR কিনিছে সি তুমি পাৰ্টি খুজিব পাৰা হয় নেকি আজি ৰাখিছো দিয়া গুৰু ভাই তুমি বোলে DSLR লোৱা মোকতো গমেই পোৱা পাৰ্টি লাগিবই পাৰ্টিটো দিব পাৰিলো হয় কিন্তু আজি পিছে মানিবেগখনেই নানিলো পাহৰি আহিলো আজি আনিলেও যে চিপিৰাই পাৰ্টি দিবি দূৰৰ কথা নিখিল তুমি কিবা কৈছা কৈছো পিপৰে কামুৰিলে খুব বিচাই হ'ব বেলেগ দিন খাবা দিয়া মানে যি খাব খোজা তাকে খুৱাম সেইদিন অকে ব্ৰ মইহে জানো চালা আজি ঘৰে পাৰে হাতে কেনেকে আহিছো
বেয়া নাপাবা দিয়া মানে আজি পইচা অনা নাই তো বেলেগ দিন মই নিজৰ নাথাকিলেও মোৰ দেউতাৰ আনি হ'লেও খুৱাম দিয়া আজি তেনেহ'লে যোৱা জয়ী কৰোঁ তো পিছত লগ পাম যা পানীৰ বটলটো এৰি আহিলোঁ ঘৰত লৈ যাওঁ আৰু পানী খাব পাৰিম বল ভাস্কৰ ঘৰলৈ যাওঁ তই যা মই সিহঁতৰ লগত অহা কৰি ঘূৰি যাওঁ বল বল যাওঁ বল দাদি হাগাতো হাগি আছো একদম আৰামত কিন্তু পানী যে নাই এতিয়া কি কৰোঁ এই বাদ দে পিছত দেখা যাব কি বেয়া গন্ধাইছে কুকুৰে হাগিছে নেকি ইয়াত ক'ব কৰবাত এতিয়া দেখোন মানুহে কাৰ ঘৰতো সৰা মদ খাই আহিছে ছাগলৰ ডিমা গন্ধ ওলাইছে ৰতক দি আছো ৰ মছলা ঐ কোনো খোৱা তই ক'ত হাগি আছা মুড়ি এটা দিয়া মন্দিৰটো কি হ'ল তোৰ আছে মন্দিৰটো আছে আজি দেওবাৰ যে ৰেষ্ট দিছোঁ যি কি নহওক পানীটো আনিলি যে ভালে কৰিলি ৰাজাতো নাই হাগাই ডাঙৰ পানীটো তাতে থৈ যা মছলা দিব আহি পানীহে দি গেলো পাটনাৰ ৰাস্তাৰে কোনোবা আহি নেকি চাই দেখিছোঁ হ'ব পানীও দি আহিলো তাই মানুহো চাই ৰাখিব লাগে আৰু অলপ পিছত ক'ব ধুইও দিব লাগে ধুৰ ক'ত যোৱা পাটনাৰ নাই পাৰ্টনাৰ মই যাওঁ দে মানে ঘৰত দেৰি হলে মায়ে গালি দিব যা থাকা বহু দিনৰ মূৰত লগ পালাম চেহেৰা পাতি পুৰা বনাইছে না কলেজতো চবে ঘূৰিছে হবাইতো তুমি আজি কথা কোৱা আৰু কলেজতো এইবাৰ আছাম পুলিচত এপ্লাই কৰিছে নে নাই এই বয়সে হোৱা নাই মোৰ কি মিছা কথা নকবি দেখাতহে কিটা কিন্তু গাঁঠি বয়সৰ চিন হৈছে নহয় কোনো মোৰ বয়স নাই চাবৰে কোনো ইয়াতে আৰু এই দুটা কোন এই দুটা ইয়াৰ নাম হ'ল জনাৰ্দন আৰু ইয়াৰ নাম হ'ল কি নাম আছিল কে আৰু এজন ক'ত গেল তোমাৰ ঘৰ সেই কোকৰাঝাৰ গৈছে তাতে থকা ঠাইবোৰ চাবলৈ বহ হল তোমালোকে বহ মানে মোৰ অলপ ইমাৰ্জেঞ্চি লাগি আছে অলপ কৰি বহ তোমালোকে বহ তুমি যে পাৰ্টি দিয়া কথা কৈছিলা আজি দিলে ভাল আছিল তুমি পাৰ্টি খাব খোজা মানি বেগ কাৰ্ড দেখোন নাই কৰবাত পৰিলে হ'ব নেকি হয় নেকি ইয়াতে তো পাক্কা আনিছা আনিছো কৰবাত পৰিয়ে থাকিল ভাই জনাৰ্দন তুমিয়ে কিবা এটা কৰা সৰু কালতে দিয়া উপায় নিচিনাকে কিবা এটা কৰা কৈছ এতিয়া ঠিকে আছে ইফালে আহা বল ইফাল দেখিছে ওইফালে দিছে বেছি ডাঙৰ পাইছো পইচা তোমাৰ দেখোন মানি বেগত পইচাই নাই কি কবি বন্ধু আজিকালি অৱস্থাই ব্যৱস্থা মানে আজিকালি মানুহে মানে কি ওপৰৰ ৰংটোহে দেখে তলৰ মানুহৰ সঁচা অন্তৰখন নুবুজে কোনেও সেইকাৰণে মানে এনেকুৱা হ'ল আৰু বেলেগৰ কাপোৰ বেলেগৰ মোবাইল লৈ মই যেনেকৈ আছো চলি মইহে গম পাওঁ আৰু এনেকৈ যদি মই বেলেগৰ বস্তু যোগাৰ কৰি যদি ঘূৰি নুফুৰিলে হৈ বেলেগতো বাদেই তোমালোকেও মোক কেয়াৰ নকৰিলো তেনেকে কিয় ভাবিছা বন্ধু সদায় বন্ধুৰ কামত আহে আছো বন্ধুৱে কেতিয়াও আৰ্থিক ব্যৱস্থাক তুলনা নকৰে তোমালোকে মোক বেয়া নাপাবা
আৰু ভুল হ'লে ক্ষমা কৰি দিবা এনেকৈ লেবেল দিয়াৰ কাৰণে ক্ষমা খুজি লাজ নিদিবা বন্ধু সুখে দুখে সময় অভিমানে সকলোতে বৰকাশ পায় আচ্ছা আপি আর ইসার মেরি গলে লাগা